অসমৰ নিৰ্বাচন সময়ত সদায় মিছা কথা নকয় নেকি? আমিতো জানোৱে ইয়াৰ পূৰ্বে কিমানবাৰ নিৰ্বাচনত কৈছে যে এনেকৈ নহ'লে মই পদত্যাগ কৰিম। পিছত নিৰ্বাচনৰ পিছত আমি যেতিয়া সোধোঁ যে আপুনি কিয় সেই পদত্যাগ নকৰিলে, সেই নিৰ্বাচনটো বেয়া হ'ল, তেতিয়া কৈছে এই নিৰ্বাচনত মই এনেই কৈছেহে জুমলাহে আৰু তো সেইকাৰণে এতিয়া আপোনালোকে নিজে জানে যে তিয়ক শিৱসাগৰৰ কথাবোৰ মইহে উত্থাপন কৰিছোঁ, তিয়ক শিৱসাগৰ কথাবোৰ এতিয়া মইহে উত্থাপন কৰিছোঁ। ইমান লজ্জাজনক কথা, মোৰ সমষ্টি নপৰে কিন্তু তথাপিও মই উল্লেখ কৰিবলৈ হৈছে। কাৰ্বি আংলঙত যে নেশ্যনেল হাইৱে যে কাষত মানুহবোৰ যে উপযুক্ত তেওঁলোকে কম্পেনচেশ্যন পোৱা নাই, সেইখিনি কথা মই উত্থাপন কৰিছোঁ। এন এইচ আই ডি চি এলৰ ওপৰত যে তদন্ত হ'ব লাগে, কি যে বৃহত্তৰ কেলেংকাৰীত এন এইচ আই ডি চি এলৰ বিষয়াসকল সোমাই আছে, মইহে কৈছোঁ। এইটোতো মুখ্যমন্ত্ৰীৰ পৰা আৰু আমি এইখিনিয়ে কথা অপেক্ষা কৰোঁ, কিবা যে তেওঁলোকে ক'ব, অসমৰ বৃহত্তৰ স্বাৰ্থত কিবা ক'ব আমি আশা নকৰোঁ না। এনে ধৰক কথা ওলাই থাকিব, ভৱিষ্যতে আপুনি সুধি থাকিব, কিন্তু আজি তাৰিখত আৰু হোৱাটছএপ ইউনিভাৰ্চিটি আৰু ফাঁকি নিউজ নচলিব, গোটেইবোৰ তথ্য ৰাইজৰ ওচৰত আছে। সেইটোৱে কৈছোঁ তো মোক, তেওঁতো সেইটোৱে কৈছে যে আমি অসমত আমি বিকাশৰ ক্ষেত্ৰত প্ৰথম 3 নম্বৰ স্থানত লৈ যাম। এতিয়াতো ক'তো আমি 3 নম্বৰ স্থানটো দেখাই পোৱা নাই, কিন্তু ভ্ৰষ্টাচাৰীৰ ক্ষেত্ৰত আমি দেখিছোঁ অসম আগবাঢ়ি গৈছে, প্ৰদূষণৰ ক্ষেত্ৰত অসম আগবাঢ়ি গৈছে। তো আজিৰ তাৰিখত ৰাইজে কিন্তু মোক কৈছে যে আপুনি 2 লাখত জিকিব। অলপ দিন আগতে ৰাইজৰ এজন প্ৰতিনিধি, ৰাইজৰ মানুহ এজন আহি ক'লে যে আপোনালোকে 2.5 লাখত জিকিব। এতিয়া যোৱা একদিনৰ পৰা দেখিছোঁ এতিয়া সৰু ল'ৰা ছোৱালীবোৰ আহিছে, মোক আহি কৈছে আপুনি জিকিব। তো ৰাইজৰ জয়টো নিশ্চিত, ৰাইজ এতিয়া জয় জয় মৰ্ম হৈছে। এইটো আমাৰ আকৌ কৈছোঁ, আমাৰ ব্যক্তিগত নিৰ্বাচন হোৱা নাই, এইটো ৰাইজৰ আজি তেওঁলোকে যি মুক্তি বিচাৰিছে, এই যে হেঁচা যে প্ৰয়োগ কৰিছে, সেই হেঁচাৰ পৰা যে মুক্তি বিচাৰিছে, তাৰ লৈ এটা ৰাইজৰ এটা গণ আন্দোলন ইতিমধ্যে আমি সমগ্ৰ অসমত দেখা পাইছোঁ।